স্বাধীনতা দিবসলৈ মাজত মাত্ৰ কেইটামান দিন বাকী থকা অৱস্থাত শিৱসাগৰত জিলা প্ৰশাসনৰ উদ্যোগত জিলা ভিত্তিত সাঁতোৰ প্ৰতিযোগিতা অনুষ্ঠিত কৰা হৈছে। মই দেখুৱাইছোঁ যে 78 সংখ্যক স্বাধীনতা দিবসৰ প্ৰাকখনত স্বাধীনতা দিবসৰ লগতে সংগতি ৰাখি জিলা প্ৰশাসনৰ উদ্যোগত এইধৰণে সাঁতোৰ প্ৰতিযোগিতা অনুষ্ঠিত কৰা হৈছে। কণ কণ সাঁতোৰ শিক্ষা গ্ৰহণ কৰি থকা প্ৰশিক্ষাৰ্থীসকলৰ মাজত মই দেখুৱাইছোঁ আৰু বহু সংখ্যক ইয়াত কেইবা শতাধিক দৰ্শক আছে। এয়া দৰ্শকে ভৰি থকা এটা চুইমিং পুলত পাৰত দৰ্শক ভৰি আছে আৰু বৰ্তমান এয়া সাঁতোৰ প্ৰতিযোগিতা অনুষ্ঠিত হৈ আছে। এই এটা সঁচাকৈয়ে এটা সুন্দৰ পদক্ষেপ। মই পোনপ্ৰথমে ইয়াৰ যিসকল উদ্যোক্তা আছে উদ্যোক্তাসকলৰ কাষত যাম, কিন্তু তাৰ পূৰ্বে এই সাঁতোৰ প্ৰতিযোগিতাখনত ইয়াত উপস্থিত হৈছেহি অৰ্জুন ভোগেশ্বৰ বৰুৱা ছাৰ আছেহি। ছাৰ, পোনপ্ৰথমে সমাগত স্বাধীনতা দিৱসৰ শুভেচ্ছা জনাইছোঁ। আজি ইয়ালৈ আহিছে কি ক'ব এই মুহূৰ্তত? এই মুহূৰ্তত মই ৰাইজক এটাই অনুৰোধ কৰিছোঁ, ইয়াত যিসকলে গৰাকী হৈ আছে, যেতিয়া সব সুবিধাবোৰ আছে তেতিয়া প্ৰডাকশ্যনৰ চিন্তাটো কৰক, আন নহয় প্ৰডাকশ্যন হ'ব লাগে আমাৰ ইয়াত। আৰু স্বাধীনতা দিৱসৰ প্ৰাক্ষণত কি ক'ব, কি আহ্বান জনাব এই খেলুৱৈসকলৰ প্ৰতি, নৱপ্ৰজন্মৰ প্ৰতি কি আগবঢ়াব? স্বাধীনতা দিৱসত মই ল'ৰা ছোৱালী শুভেচ্ছা জনাইছোঁ আৰু তেওঁলোকে যাতে আমাৰ এইটো সুযোগতে আগবাঢ়ি যাব পাৰে, মই তেওঁবিলাকক ধন্যবাদ জ্ঞাপন কৰি সকলো যাতে আগবাঢ়ি যাব পাৰে এই খেলৰ জগতখনত তাৰে কামনা জনাইছে। উদ্যোক্তাসকল আছে, তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম। দাদা, কি ক'ব, কি ধৰণে আয়োজন কৰা হৈছে, কিমানে অংশগ্ৰহণ কৰিছে সকলোখিনি? আমাৰ ইয়াত 182 ষ্টুডেণ্টে ইয়াত আমাৰ পাৰ্টিচিপেট কৰিছে। আমাৰ আগত প্ৰতি বছৰে আমি স্বাধীনতা দিৱসৰ উপলক্ষে 15 আগষ্ট আগৰ দেওবাৰটোত আমি প্ৰতি বছৰে আমি খেলখন অনুষ্ঠিত কৰি থাকোঁ। এইবছৰ আমি অনুষ্ঠিত কৰিছোঁ, এইবাৰ আমাৰ পাৰ্টিচিপেট আগতকৈ আমাৰ উন্নত হৈছে আৰু এইটো এটা প্লেটফৰ্ম হয়, আমাৰ শিৱসাগৰ এটা প্লেটফৰ্ম বুলি কৈছোঁ আমি। আমাৰ ইয়াৰ পৰাই আমি বেছিক ল'ৰা ছোৱালীক আমি কেনেকৈ কম্পিটিশ্যন কৰিব লাগে আমি এই কম্পিটিশ্যনৰ পৰাই আৰম্ভ হয় আৰু আমাৰ ৰাষ্ট্ৰীয় পৰ্যায়ত ইয়াৰ পৰাই আমাৰ খেলুৱৈ লাহে লাহে গৈ ৰাষ্ট্ৰীয় পৰ্যায়ত আমাৰ পদক পুতলৈ লক্ষ্যম হয়। এইবাৰ আমাৰ উৰিষ্যাত ভুৱনেশ্বৰত আমাৰ বৰ্তমান কম্পিটিশ্যন চলি আছে। এতিয়া জিলা প্ৰশাসনৰ উদ্যোগত হৈছে আৰু আপোনালোকৰ সংগঠন? হয়, আমাৰ শিৱসাগৰ চুইমিং চ'চাইটি। শিৱসাগৰ সুন্দৰ পদক্ষেপ মই দেখুৱাইছোঁ, ইয়াত কণ কণ যিসকল প্ৰতিযোগী আছে সুন্দৰকৈ ইয়াত অংশগ্ৰহণ কৰিছে। শিৱসাগৰ জিলা প্ৰশাসনৰ উদ্যোগত তথা শিৱসাগৰ চুইমিং চ'চাইটিৰ সহযোগত হৈছে। ইয়াত দৰ্শকসকল আছে, এয়া মই দেখুৱাইছোঁ, তেওঁলোকৰ পৰা জানিব বিচাৰিম আপোনাৰ হয়, নিশ্চয় বৰ ধুনীয়া পৰিৱেশ, খুব সুন্দৰভাৱে খেলখন দেখি আছো আমি, মোৰ ল'ৰাও আহিছে, ছোৱালী ইয়াৰ লৈ আছো, তাইও খেলিছে। হয়, সকলোৱে এই যি সাঁতোৰ প্ৰতিযোগিতা অনুষ্ঠিত কৰিছে সকলোৱে ভাল পাইছে। স্বাধীনতা দিৱসৰ প্ৰাকখনত এনেধৰণে শিৱসাগৰ জিলা প্ৰশাসনৰ উদ্যোগত আৰু শিৱসাগৰ চুইমিং চ'চাইটিৰ উদ্যোগত অনুষ্ঠিত কৰা হৈছে প্ৰতিযোগিতা আৰু এই যি সাঁতোৰ প্ৰতিযোগিতা ইয়াৰ এক প্লেটফৰ্ম, তেওঁলোকৰ প্ৰতিভা বিকাশ আৰু প্ৰদৰ্শনৰ এটা মঞ্চ হিচাপে সুন্দৰকৈ তেওঁলোকে দিছে আৰু অনাগত দিনত যাতে আৰু আগবাঢ়ি যাব পাৰে তাকেই কামনা কৰিছে সকলোৱে।